ছাত্রছাত্রী সকলে আলোচনা কৰিছো শঙ্করদেৱ বিদ্যা নিকেতনৰ সপ্তম শ্রেণী গণিতৰ অধ্যায় থ্রি সিৰ সাত নম্বৰ প্ৰশ্নটো। বিহুৰ সময়ত তোমাৰ দেউতাৰে 60 টকা দৰত 3খন, 50 টকা দৰত 4খন আৰু 110 টকা দৰত 2খন বিহুমান কিনি আনে। প্ৰতিখন বিহুমানৰ দাম গড়ে কিমানকৈ পৰিল? মানে এখন গামোচাত সমান দাম সমান হিচাপে কেইখনকৈ পৰিল? গড় বুলি ক'লে তাৰমানে সমান হিচাপটো পৰে। এতিয়া উলিয়াব লাগে, আহচোন ইয়াতে 60 টকা দৰত 3খন, তাৰমানে 60 লগত 3টো পূৰণ কৰিব লাগিব, আৰু 50 টকা দৰত 4খন, তাৰমানে 50 লগত 4 পূৰণ কৰিম, আকৌ 110 টকা দৰত 2খন, তেতিয়াহ'লে 110 লগত 2খন পূৰণ কৰিম, পূৰণ কৰি সিহঁতৰ পৰা যিটো উত্তৰ ওলাব সেইটো আমি যোগ কৰিম, তেতিয়াহে মুঠ ৰাখি যোগফল ওলাব। আৰু বিহুৱানৰ মুঠ সংখ্যা ইয়াতে 3খন আছে, 4খন আছে আৰু 2খন আছে, তাৰমানে 3 × 4 7, 7 × 2 9খন হ'ব, বিহুৱানৰ মুঠ সংখ্যা হ'ব 9খন। তোমালোকে প্ৰশ্নটো নিজে লিখি ল'বা। এতিয়া মই এতিয়া চলিউশ্যনৰ পৰা আৰম্ভ কৰিছোঁ। চলিউশ্যন, বিহুৱান কেইখনৰ গড় দাম সমান, এখেত কাষত নটাৰ কাৰণে তলত কৰিছোঁ, সমান ৰাশিবোৰৰ যোগফল, আৰু তলত ৰাশিবোৰৰ মুঠ সংখ্যা দিলোঁ। এতিয়া ৰাশিবোৰৰ যোগফল বুলি কওঁতে আমি ইয়াতে 60 টকা দৰত 3খন আছে, গতিকে 60 × 3 ধৰিম, যোগ 50 টকা দৰত 4খন, 50 × 4 ধৰিম, যোগ 110 টকা দৰত 2খন আছে, 110 টকা দৰত 2খন, গতিকে বেকেট দিম। এতিয়া ৰাশিবোৰৰ মুঠ সংখ্যা বুলি আছে, ৰাশি কেইটা, গামোচা কেইখন হ'ল, তাৰমানে 3খন, 3 × 4 7খন, 7 × 2 9খন গামোচা। এতিয়া গোটেইকেইটা যোগ কৰিম, 60 লগত 3 পূৰণ কৰিলে পাম আমি 180, যোগ 50 লগত 4 যোগ কৰিলে পাম 200, যোগ 110 লগত 2 পূৰণ কৰিলে পাম 220, তলত হ'ল 9। এতিয়া গোটেইকেইটাৰ যোগফল ওলাব, দুশ বিশ আৰু 180 যোগ কৰিলে হ'ব 400, লগত 200 যোগ কৰিলোঁ হ'ল 600। এতিয়া 9 × 600 হৰণ কৰিব লাগিব, তাৰপাছত কাষতে কৰি দেখুৱাইছোঁ। 9 × 6 পোনে পোনে নাযায়, গতিকে 60 ল'ব লাগিব, 9 × 6 = 54, 9 × 7 = 63 হ'ব, গতিকে 9 × 6 = 54 ল'লোঁ। এতিয়া 0 × 4 নাযায়, ধৰক কৰি 10 হ'ল, 10 × 4 গ'লে 6, ইয়াত থাকিল 5 গ'লে 0, এতিয়া এই 0টোত নামি আহিলে 60, আকৌ তেনেকৈ 9 × 6 = 54 হ'ল। এতিয়া 0 × 4 নাযায়, এক ধৰক কৰি 10 হ'ল, 10 × 4 গ'লে ইয়াত থাকিল 6 আৰু ইয়াত থাকিল 5 গ'লে 0, 6 আহিল, আকৌ দশমিক দিলোঁ, দশমিক দি 0 দিলোঁ, তেতিয়া 9 × 6 = 54, আকৌ তেনেকৈ এইটো ধাৰ কৰিলোঁ 0 হ'ল, 10 × 4 গ'লে 6 ওলাল। এইটোৱে সংখ্যাটো বাৰে বাৰে ওলাই গৈ থাকিব, সেই সংখ্যাটো 6 সংখ্যাটো বাৰে বাৰে ওলাই গৈ থাকিব, গতিকে আমি অংকটো ইয়াতে সামৰি দিম, ইয়াৰ উত্তৰটো পাতি দিম আমি 66.666 দত্তত ওলাই আছে ন, গতিকে কি কৰিম, 66.123 নম্বৰ অংকটো পাছত কৈ ডাঙৰ, গতিকে এইটো প্লাছ 1 প্লাছ কৰি দিলে 66ৰ লগত 1 প্লাছ কৰিলে আমি 67 পাম। ধন্যবাদ।